অসমৰ এখন জনপ্ৰিয় ধাৰাবাহিক হৈছে বেহাৰবাৰী আউটপোষ্ট। এই ধাৰাবাহিকখন গোটেই অসমতে জনপ্ৰিয় হৈ পৰিছে। এই ধাৰাবাহিকখনত প্ৰতি সপ্তাহতে দৰ্শকক হহুৱাই হহুৱাই এটা সমাজৰ বাবে অতি দৰকাৰী বাৰ্তা দিয়া হয়। বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা প্ৰতিটো চৰিত্ৰই দৰ্শকক হহুৱাবলৈ সক্ষম হৈছে। বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত দৰ্শকে পচন্দ কৰা মুখ্য চৰিত্ৰসমূহৰ ভিতৰত হ'ল কেকে দা, মোহন, মুকুতা দা, মণিবৌ, বিউটি বাইলুং আৰু আমাৰ এছ আই ছাৰ। আজিৰ ভিডিঅ'টোত আমি কথা পাতিম কেকে দাৰ পত্নী মণিবৌৰ বিষয়ে। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। মণিবৌ হ'ল বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা কেকেদাৰ পত্নী। মণিবৌৰ প্ৰকৃত নাম হ'ল পাপৰি বৰা। তেওঁৰ ঘৰ হ'ল নগাঁও। মণিবৌৰ শিক্ষা গ্ৰহণ কৰিছিল নগাঁও কলেজৰ পৰা। মণিবৌ উৰ্ফে পাপৰি বৰাই বৰ্তমান বিবাহপাশত আবদ্ধ হৈছে। পাপৰি বৰাৰ নিকনেম হ'ল পপি। পাপৰি বৰাই অভিনয়ৰ লগতে অংগঠা নামৰ এটা কোম্পানীও বৰ্তমান চলাই আছে। এই কোম্পানীটোত তেওঁ আচাৰ, সান্দহগুড়ি, মছলা আদি বিক্ৰী কৰে। তেওঁ এই আচাৰসমূহৰ অৰ্ডাৰসমূহ অনলাইনো গ্ৰহণ কৰে আৰু কুৰিয়াৰ যোগে এইবোৰ অৰ্ডাৰ কৰা লোকসকলক পঠিয়ায়। তেওঁ জনোৱা মতে তেওঁৰ প্ৰডাক্টসমূহ অসমৰ লগতে ভাৰতৰ বাহিৰতো যোগান ধৰে। পাপৰি বৰাই নানান ধৰণৰ ষ্টেজ প্ৰগ্ৰেমো কৰা দেখা যায়। তেওঁ জনায় যে তেওঁৰ ফেচবুক পেজত তেওঁৰ ফোন নম্বৰ দিয়া আছে। যদি কোনোবাই তেওঁক প্ৰগ্ৰেমৰ কাৰণে যোগাযোগ কৰিব বিচাৰে সেই নম্বৰত তেওঁক ফোন কৰিলে তেওঁক নিশ্চয় পাব। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।